নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু আপোনালোকৰ আশীৰ্বাদ আমাৰো ভাল। মই কৃষ্ণা, মই অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো সকলোৱে চাই থাকিব। আজি বেলৰ চৰবত বনাম বুলি ভাবিছোঁ, যিহেতু বহুত বেছি গৰম আৰু বেলটো পেটৰ কাৰণে বহুত বেছি ভাল। তো বেলৰ চৰবত বনাম আৰু আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব। এই দুটা বেল দুটা ফাটে লওঁ। বেল দুটা আনকে ফাটে ললোঁ। এই চামুচ এখানে দি এৰুৱাই ল'ম। এটা এক গিলাচ পানী লৈছোঁ, এখানে এটা ঘুটবা লাগব। হাতে দি ঘুটি দিম। আমাৰ এই ঘৰৰে বেল, যেহেতু ইমান গৰম পড়ছে, জুচ খাবার মন যাই আছে, বেলৰ জুচ বনাওঁ আৰু আপোনালোককো দেখাওঁ। এইখিনি চেকনাৰ সহায়ত চেকি লৈ গুটিবিলাক পেলাই দিছোঁ। এইখিনি এতিয়া মিক্সিত মিক্স কৰি ল'ব লাগিব। এতিয়া এগিলাচ পানী দি দিলোঁ, নিমখ এক চামুচ দিলোঁ, বগা নিমখ, কলা নিমখ দিলোঁ অলপমান, কলা নিমখ বেছি দিবা নালাগে, অলপমানে দিছোঁ। চেনি দিলোঁ 4 চামুচ, আৰু নেমু চেপি দিলোঁ। আৰু আমাৰ এতিয়া বেলৰ চৰবত ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানে, নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ। ধন্যবাদ।